নমস্কার, মই অংকুৰে আপোনালোকক স্বাগতম জনাইছোঁ মোৰ সেউজীয়া ধৰণীত। আজি মই ওলাইছোঁ 108 বিচাৰি। 108 মানে 108 বা 108 মানে এম্বুলেঞ্চ নহয়, মই বিচাৰি ওলাইছোঁ 108 মানে 108টা শিৱলিংগ। আৰু এই 108টা শিৱলিংগ বিচাৰি মই ওলাইছোঁ গোৱালপাৰা জিলাৰ সূৰ্য পাহাৰত। এতিয়া বলকচোন, মই 108টা শিৱলিংগৰ কেইটা পাওঁ?
চহৰৰ মাথন 12 কিলোমিটাৰ অতিক্ৰম কৰিলেই পোৱা যায় শ্ৰী উচ্চ পাহাৰ আৰু এতিয়ালৈকে মই আপোনালোকক সক্ষম হৈছোঁ 89টা শিৱলিংগ দেখাবলৈ আৰু বাকী থাকিলে 19টাও মই আপোনালোকক দেখাব পাৰিম তাৰ আগতে দুটা কথা কৈ লওঁ মই আহিছিলোঁ চাহ খাবলৈ চাহৰ দোকানত তেতিয়া মই লগ পালোঁ পূজা সমিতিৰ এজন কৰ্মচাৰীক তেওঁৰ লগত কথা বতৰা পাতি মই জানিবলৈ পাইছোঁ যে ইয়াত শ্ৰী উচ্চ পাহাৰত 108টা নহয় 108টাৰ উপৰিও 1.1 লাখ শিৱলিংগ আছে কিন্তু ইমাজিন আপুনি চিন্তা কৰিব পাৰিছেনে 1.1 লাখ মানে 99,999টা শিৱলিংগ ইয়াতে আছে অকল শ্ৰী উচ্চ পাহাৰতে নহয় শ্ৰী উচ্চ পাহাৰৰ নিলগত থকা মহাদেৱ পাহাৰ আৰু ৰাক্ষসিনী পাহাৰত এনেধৰণৰ শিৱলিংগ অৱস্থিত হৈ আছে আপুনি চিন্তা কৰি চাওক প্ৰাচীন কালত কিমানজন সাধু সন্ন্যাসীয়ে ইয়াত পূজা কৰিবলৈ আহিছিল আৰু পূজাৰ বিপৰীতে তেওঁলোকে এটা শিৱলিংগ স্থাপন কৰিছিলে এটা শিৱলিংগ বনাইছিলে আৰু এই শ্ৰী উচ্চ পাহাৰ অকল হিন্দু ধৰ্মাৱলম্বীৰ মানুহৰ কাৰণে নহয় ইয়াত জৈন আৰু বুদ্ধিজিমৰ মানুহৰো পবিত্ৰ স্থান যদিহে আপুনি 108ৰ কাহিনী দেখি শুনি ভাল পাইছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰক শ্বেয়াৰ কৰক আৰু লাইক কৰক